আমাৰ ছাত্ৰ ছাত্ৰীসকল, এই ভিডিঅ'টোত আমি তোমালোকৰ যিটো দ্বিতীয় অধ্যায় আছে, দ্বিতীয় অধ্যায় মানে সমাজতত্ত্বৰ পৰিচয় নামৰ কিতাপখনৰ দ্বিতীয় অধ্যায় যিটো থাকিব, বিশেষ অৰ্থ থকা কিছুমান শব্দ, তাৰপিছত প্ৰাথমিক অৱধাৰণা আৰু সমাজতত্ত্বত ইয়াৰ ব্যৱহাৰ, এই কথাখিনিৰ ওপৰত আমি অধ্যয়ন কৰিবলৈ লৈছোঁ। এই ভিডিঅ'টোত আমি সেইটো ডিছকাশ্যন কৰিবলৈ লৈছোঁ। ইয়াত কোৱা হ'ব যে যিবিলাক সামাজিকসমূহ, বহুত কথা থাকিব ইয়াতে, সামাজিকসমূহৰ কথা থাকে, সামাজিকসমূহ, তাৰপিছত সামাজিকসমূহৰ প্ৰকাৰবোৰ, প্ৰস্থিতিৰ কথা। তাৰ ভিতৰত আমি আজি এই ভিডিঅ'টোত ক'ব গৈছোঁ সামাজিকসমূহ আৰু সামাজিকসমূহৰ দুটা প্ৰকাৰ, প্ৰাথমিকসমূহ আৰু দ্বিতীয়কসমূহৰ ওপৰত। তো প্ৰাথমিকসমূহ বুলিলে, তোমালোকক যেতিয়া সুধিব প্ৰাথমিকসমূহ বুলিলে কি বুজাবা, সেইসমূহৰ উদাহৰণ দিয়া, তেতিয়া তোমালোকে ক'ব লাগিব প্ৰাথমিকসমূহ হৈছে আচলতে কিছুমান কম সংখ্যক ব্যক্তিবিশেষ বা কম সংখ্যক ব্যক্তিবিশেষৰে গঠিত এটা ক্ষুদ্ৰ সমূহ, য'ত ব্যক্তিসকলৰ মাজত এটা আন্তৰিকতাপূৰ্ণ সম্পৰ্ক আৰু মুখামুখি সম্পৰ্ক থাকে। তেনেকুৱা আমি প্ৰাথমিকসমূহৰ এটা উদাহৰণ হৈছে পৰিয়াল। পৰিয়ালৰ কথা আমি ক'ব পাৰোঁ, কাৰণ পৰিয়ালৰ ব্যক্তিসকলৰ মাজত, পৰিয়ালৰ ব্যক্তি সদস্যসকলৰ মাজত আমি ৰাতিপুৱা উঠাৰ পৰা শোৱালৈকে এটা কি থাকে, মুখামুখি সম্পৰ্ক থাকে। আৰু দ্বিতীয়সমূহৰ উদাহৰণ হৈছে, দ্বিতীয়কসমূহ প্ৰাথমিকসমূহতকৈ তুলনামূলকভাৱে যথেষ্ট বৃহৎ আকাৰৰ। ইয়াত আনুষ্ঠানিক সম্পৰ্কবিলাকৰ দ্বাৰা গঠিত হৈ থাকে। প্ৰাথমিকসমূহৰ যেনেকৈ উদাহৰণ হৈছে পৰিয়াল বা গাঁও, তেনেকুৱাকৈ দ্বিতীয়কসমূহৰ উদাহৰণ হৈছে আমাৰ ক'ব পাৰোঁ আমি প্ৰতিষ্ঠানবোৰ, আনুষ্ঠানিক প্ৰতিষ্ঠানবোৰ, যেনেকৈ স্কুল কলেজ বিদ্যালয় মহাবিদ্যালয়, এইবোৰ চিকিৎসালয়, তাৰপিছত চৰকাৰী কাৰ্যালয়, এই সকলোবিলাক হৈছে কি, দ্বিতীয়কসমূহৰ একোটা উদাহৰণ। চ' ইয়াৰ পিছত আমি ক'ব যাওঁ প্ৰাথমিকসমূহ আৰু দ্বিতীয়কসমূহৰ মাজত কি থাকিব, কিছুমান পাৰ্থক্য থাকে। পাৰ্থক্যবিলাক হ'ল, আমি পাইছোঁ এই দুটা সংজ্ঞাৰ পৰা, প্ৰাথমিকসমূহৰ আকাৰবিলাক সৰু হয়, কিন্তু তাৰ তুলনামূলকভাৱে দ্বিতীয়কসমূহৰ আকাৰ বৃহৎ আকাৰৰ। প্ৰাথমিকসমূহৰ আকাৰ সাধাৰণতে কম সংখ্যক সদস্যৰ দ্বাৰা গঠিত, যেনে পৰিয়াল। আনহাতে আমি দ্বিতীয়কসমূহত ক'ব পাৰোঁ, দ্বিতীয়কসমূহত ইয়াৰ আকাৰ যিহেতু ডাঙৰ, আৰু আমি ক'ব পাৰোঁ স্কুল কলেজ মহাবিদ্যালয় এনেকুৱা ধৰণৰ যিবিলাক বস্তু আছে, সেইবিলাকৰ স্কুল কলেজ বা এইবিলাকৰ যিটো আকাৰ থাকে, সেই আকাৰটো পৰিয়াল ডাঙৰ হয়, গতিকে তুলনামূলকভাৱে দ্বিতীয়ক পৰিয়ালৰ আকাৰটো ডাঙৰ। দ্বিতীয় কথা হৈছে প্ৰাথমিকসমূহৰ সদস্যসকলৰ মাজত মুখামুখি সম্পৰ্ক থাকে, কাৰণ ইয়াত আন্তৰিকতাপূৰ্ণ বা ভৌতিক সান্নিধ্য লাভ কৰাৰ সুবিধা আছে। আনহাতে দ্বিতীয়কসমূহৰ সদস্যসকলৰ মাজত মুখামুখি সম্পৰ্ক বা আন্তৰিকতাপূৰ্ণ সম্পৰ্ক নাথাকিবও পাৰে, কাৰণ ইয়াত আনুষ্ঠানিক সম্পৰ্কহে সমবেত কৰে। তৃতীয় পাৰ্থক্যটো হৈছে প্ৰাথমিকসমূহৰ সদস্যসকলৰ সামূহিক স্বাৰ্থ পূৰণৰ বাবে সজাগ, কিন্তু দ্বিতীয়কসমূহৰ সদস্যসকলৰ মাজত ব্যক্তিগত স্বাৰ্থ নিহিত হৈ থাকে। চতুৰ্থ পাৰ্থক্যটো হৈছে প্ৰাথমিকসমূহৰ যিটো সদস্য, তেওঁলোকৰ সামাজিক প্ৰস্তুতি সাধাৰণতে বয়স আৰু জন্মৰ ওপৰত নিৰ্ভৰশীল। আনহাতে দ্বিতীয়কসমূহৰ যিটো প্ৰস্তুতি, টেপোনপটীয়াভাৱে ব্যক্তিৰ ভূমিকাৰ ওপৰতে নিৰ্ভৰ কৰে। এইখিনি এই প্ৰাথমিকসমূহ বা দ্বিতীয়কসমূহৰ মাজত পাৰ্থক্য।